দুলিয়াজান চহৰৰ আজিৰ দিনত এটা চিনাকি নাম ভি গ্ৰুপ। প্ৰতিজন দুলিয়াজানবাসীৰ মনত লাহে লাহে ঠাই ল'বলৈ সক্ষম হৈছে এই ভি গ্ৰুপে। কেইজনমান কম বয়সীয়া যুৱকৰ নিজা প্ৰচেষ্টাৰ ফচল এই ভি গ্ৰুপ। পাঁচজন কম বয়সীয়া যুৱকৰ ছত্ৰছায়াত আৰম্ভ হৈছে এখন কণ্টেইনাৰ কেফে দুলিয়াজান চহৰত। যিখন কেফে বিশেষ চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে দুলিয়াজানত, প্ৰথমে আছিল সন্ধিয়াপুৰৰ এক আড্ডাস্থলী, আৰু সেই আড্ডাস্থলীৰ পৰা আৰম্ভ হ'ল এখন কেফে। নলে গ'লে লগা 18-20 বছৰ বয়সে গৰকা পাঁচজন বন্ধুৱে জন্ম দিলে এই কেফেখনত। এই পাঁচজন যুৱকৰ কৰ্মস্পৃহা দেখি সকলো অবাক। পাঁচজন বন্ধুৱে মিলি প্ৰায় 20 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিলে এখন লাখটকীয়া কণ্টেইনাৰ কেফে। পোনপ্ৰথমে নমস্কাৰ। আৰু কেফে যোনটো শব্দ হয়, লাষ্ট ইয়েৰ আমি মানালী ফুৰিব গৈছিলোঁ, তাৰ আগতো প্লেন আছিলে, কিন্তু একজেক্টলি কেফে হিচাপেতো নাছিলে। মানালী ফুৰিব যাওঁতে আমি অল্ড মানালী চাইডে বহুত কেফে এক্সপ্ল'ৰ কৰিলোঁ। তাৰপিছত মানে মন এটা আছিলে যে ছেইম কনচেপ্টটো অসমত আনো, যোনটো মিউজিক থাকে, চবে ভাইব ল'ব আহে, অকল খানা খাব নাহে, তো সেনেকুৱা টাইপৰে। তাৰপৰাই অলম'ষ্ট ইনস্পায়াৰ হ'লোঁ। আৰু UTB যোৰহাটত এখন আছে, তাৰপৰাও বহুত ইনস্পায়াৰ হ'লোঁ, তাৰপিছত ইয়াত খুলিলোঁ। আৰু কণ্টেইনাৰ কনচেপ্টটো এনেকুৱা হ'ল যে ই ৰেণ্ডমলি আহি গ'ল, আৰু মানে চাই থকা হৈছিলে অলপ, তাৰপিছত আহি গ'ল। আমাৰ গ্ৰুপ এটা আছে, আমি কোম্পানী বুলি কওঁ, এতিয়ালৈকে কোম্পানী বনা নাই, কিন্তু বনিব। তাৰ মাজত 5 জন আছোঁ এতিয়া, আৰু ইয়াত হ'ব ভৱিষ্যতে, কৰি আছোঁ আৰু। আড্ডা মানে মই কোৱা নাই, মানে এইটো কনচেপ্টটো এইটো নহয় যে ঘৰৰ পৰা ওলাই আহি যি টি কথা পাতি থকা এনেকুৱা টাইপৰ নহয়, বা আড্ডা ইয়াত হৈছে যে আমি ভৱিষ্যতলৈ কি কৰিব পাৰোঁ। কাৰণ বেষ্ট প্লেনবিলাক ন ৰেণ্ডমলি কথা পাতোঁতে ওলায়, আমাৰো সেনেকৈ ওলাইছিলে। তো একজেক্টলি আমি আড্ডা ৱৰ্ডটো পৰা আমি বহুত ইনস্পায়াৰ হয়, যিহেতু আমিও এনেকৈ ৰেণ্ডমলি কথা পাতোঁ। হয়তো আজিলৈকে 200-300 মান আমি চাগে বহুত প্লেনিঙে কৰিছোঁ, তাৰ ভিতৰত গৈ এটা খোল খাইছোঁ, কিন্তু কথা নপতা হ'লে হয়তো আজি খোল নাখালেহেঁতেন। আড্ডাৰ মিনিং মোৰ মতে যোনে লগৰখিনি 2-4টাৰ লগত কথা পাতি সৃষ্টি কথা পাতে, বুজিছে নহয়, যিকোনো, আৰু মানে মই চাকৰি কৰাখিনি নাই কোৱা, যোন কেৰিয়াৰটো ছেটে থাকে, কিন্তু যাৰ অলপ ডাঙৰ কৰিব লাইফত মন আছে, আমাৰ মন আছে অলপ ডাঙৰ লাইফত কৰিবলৈ, তো আড্ডা থ্ৰু মানে যোনটো আড্ডাত যোনটো বহে কথাখিনি যোনখিনি আমি পাতিব পাৰোঁ, সেইখিনি অকল সৃষ্টি কথা থাকে, যিকোনো সৃষ্টি, তো তাকে। এই একচুৱেলি যোনে চাকৰি কৰিব বিচাৰিছে শ্ৰদ্ধা আছে, কৰিব পাৰে, চাকৰি যাৰ কৰিব মন আছে কৰিব পাৰে, কিন্তু মই ভাবোঁ বহুতে চাকৰি কৰি ল'লে এতিয়া চাকৰি দিয়া সময়, অসমৰ যোনখিনি যুৱ প্ৰজন্ম হয়, মইও কোৱা নাই যে বহুত ডাঙৰ কাম এটা কৰি ল'লোঁ, নহয়, কিন্তু মই কৰিম, ঠিক আছে। চাকৰি একচুৱেলি আমি যেতিয়া স্কুলত পঢ়োঁ এটা বহুত ডাঙৰ ষ্টেটমেণ্ট আছে, কোনো ভুলকৈ নাভাবিব, কয় টিচাৰ্ছ আৰ জাষ্ট পুৰ পিপল উইথ ডিগ্ৰী। এই লাইনটো মোৰ জীৱনত বহুত বেছি ইউনো টাৰ্ণিং পইণ্ট আছিলে বুলি ক'ব পাৰে। কাৰণ স্কুলত চাকৰি কথা শিকায়, কোনো এখন স্কুলত নাথাকে য'ত বিজনেছৰ কথা শিকোৱা হয়। তো মই সেইটো কাৰণে 11-12 মই মেট্ৰিক দিয়াৰ পিছত স্কুল নাই যোৱা, 11-12 18 ডেজ গৈছোঁ, আৰু ডিগ্ৰীটো আমি চবেই লগত এৰি দিলোঁ, কাৰণ যিটো বিচাৰিছিলোঁ তাত মই বিচাৰি পোৱা নাছিলোঁ যিটো লাগে। আৰু চবেই জনা চবেই পোৱা জ্ঞানখিনি লৈ যদি চবেই চাকৰি কৰি আছে, মই ভুল জ্ঞান লৈ আছোঁ, কিন্তু যোনে চাকৰি কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে ঠিক আছে, মই নাই বিচাৰোঁ, তো সিমানে। এই কেফেখনত কেৱল সুস্বাদু খাদ্যৰ জুতি নহয়, কেফেখন জনপ্ৰিয় হৈছে অন্য কিছু বিশেষ কাৰণত। কাৰণ এই কেফেখনত দিয়া হয় ট্ৰেডিঙৰ প্ৰাথমিক জ্ঞান, যি ট্ৰেডিং আজিৰ দিনত বেছ জনপ্ৰিয়। অনলাইন পৃথিৱীৰ প্ৰতিজন ব্যক্তি সহজতেই পৰিচিত ট্ৰেডিঙৰ সৈতে। এপিয়লা চাহৰ কাপত চুমুক দি এই কেফেত কৰিব পাৰে সমাজৰ গঠনমূলক আলোচনা। কেফে নহয় যেন ই এক আড্ডাস্থলীহে, কি যে নাই ইয়াত, সমাজৰ গঠনমূলক চিন্তাৰ উন্মেষণৰ বাবে এটা সুন্দৰ পৰিৱেশ। তৈলনগৰী দুলিয়াজানৰ বাম শুকুতা চাৰিআলিত জন্ম হৈছে এই ব্যতিক্ৰমভাৱে নিৰ্মাণ কৰা কেফেখনৰ। পৰা যদি আজিলৈকে চাওঁ, আমাৰ স্পেচিয়েলি নুডলছটো মানুহে বহুত ভাল পাইছে, কিন্তু নুডলছটো আমি বেলেগ বেলেগ ৰেচিপি আছে আমাৰ নুডলছৰ নিজৰ, আমাৰ আড্ডা স্পেচিয়েলো আছে এটা, আৰু এনেকৈ আপোনাৰ নৰ্মেলি চিকেনো পাব, ভেজো পাব, যোনখিনি আমাৰ ডিফাৰেণ্ট ষ্টাইলত বনোৱা হয় মানে,
ঠিক আছে। তাৰপিছত আমাৰ নেক্সট যোনটো সবতকৈ ইয়াত স্পেচিয়েল আইটেম মানুহে খুব যোনটো বহুত বেছি ভাল পাইছে খাই, সেইটো হৈছে আমাৰ তন্দুৰীকেইটা। তো আমাৰ তন্দুৰীত আছে আপোনাৰ আফগানী আছে, তাৰপিছত যোনটো নৰ্মেল চিকেন তন্দুৰী সেইটো আছে, তাৰপিছত এনেকৈ আপোনাৰ লেগ পিচ চেগ পিচ আৰু বহুতো আছে আইটেম। তো গোটেইখিনিতে আমাৰ মানে যোনটো মছলা আইটেম বা যোনখিনি সিজোৱা মেলা প্ৰচেছ আছে সেইখিনি চব গোটেইখিনি আমাৰ নিজৰ হয়। তো সেইটো আমাৰ কমপ্লিট ৰেচিপিটো আমাৰ নিজৰ হয়। তো সেইটো যিমান পাৰিছোঁ আৰু ভাল কৰিবলৈ চেষ্টা কৰি আছোঁ, আৰু মানুহৰ পৰা আজিলৈকে একো বেয়া ৰেছপন্সটো পোৱা নাই আৰু আগলৈও যাতে নেপাওঁ তাকে আশা কৰিছোঁ। আগতে আমাৰ যেতিয়া আড্ডা বহিছিলে, আমাৰ আড্ডা সেই আগতেই আমি যেতিয়া ক্লাছ 10-11 আছিলোঁ তেতিয়া সেই ৰাতি আড্ডা বহে, কিন্তু সেই বেলেগ মানে ল'ৰা ছোৱালীৰ নিচিনা এইবোৰ আজিকালিতো গম পায় যুৱ প্ৰজন্মৰ কোনটো ছাইডে গৈ আছে তেনেকুৱা আড্ডা নহয়। মানে আমি সদায় পাতি আছিলোঁ যে আমি কি কৰিব লাগে বা কিবা এটা কৰাটো বহুত দৰকাৰী হৈ গৈছে আমাৰ কাৰণে, কেলেকি নহ'লে আজিকালি চাবলৈ পালে বহুতে যেনেকৈ চাকৰি মাথাই মাৰি থাকে বা কিবা মাথা মাৰি থাকে, আমাৰ সেইবোৰ কৰিবলৈ কাৰো মন নাছিলে। তো আমি তেতিয়া ভাবিছিলোঁ যে এনেকুৱা কি কৰিব পৰা যায় যোনটোত মানে আমি কাৰো আণ্ডাৰত থাকিব নালাগে বা হেৰি। তো আমি তেতিয়া ভাবিছোঁ, আমি চবে মনত ঠানি লৈছিলোঁ যে আমি বিজনেছ কৰিম। তো তেতিয়া আমি প্ৰথম আমাৰ বিজনেছৰ যোনটো ৰাস্তাটো আছিলে সেইটো আমি ট্ৰেডিঙৰ থ্ৰুদি পাইছিলোঁ। তেতিয়া আমাৰ ট্ৰেডিঙৰ একো নলেজ নাছিলে, একোৱেই নাছিলে বাৰু তেতিয়া। তাৰপিছত আমি এনেই ট্ৰেডিং কৰিম কৰিম মনত ভাবি ভাবি তেনেকৈ তাৰ ওপৰত ৰিচাৰ্চ কৰা ষ্টাৰ্ট কৰিলোঁ। তেনেকৈ 1-2 বছৰ পাৰ হৈ গ'ল। তাৰপিছত যেতিয়া বস্তুটো আৰু অলপ বুজি পোৱা হ'লোঁ, তাৰপিছত আমি নিজেও কৰা ষ্টাৰ্ট কৰিলোঁ। তাৰপিছত সেনেকৈ আমাৰ এটা যোনটো মানে আমাৰ যোনটো কোম্পানীটো কথা কৈছোঁ ভি, সেইটো ফৰ্ম হ'ল। তাত লাহেকৈ আমাৰ যোনখিনি এতিয়া আমাৰ ইনিচিয়েল মেম্বাৰ্ছখিনি হয় সেইখিনিও আমি লগ খাই এতিয়া আমাৰ যোনটো ফাৰ্ষ্ট মানে ক'ব গ'লে আমাৰ ফাৰ্ষ্ট যোনটো বিজনেছ ভিৰ পৰা যোনটো ওলাই আহিছে সেইটো আমি আড্ডা হিচাপে মানে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ এতিয়া। নেক্সট আৰু আমাৰ এতিয়া প্লেনিং আছে যে আগলৈ আৰু কেইখনমান আড্ডাৰ আউটলেট খোলোঁ অল অভাৰ আসাম। তাৰপিছত আৰু যাতে মানুহক ভাল ভাল খানা আৰু ভাল ভাল ভাইব দি যাব পাৰোঁ, মানুহে যাতে ভাল আগলৈ চিন্তা কৰক বা আমাৰ নতুন ইয়তখিনিও যাতে আগুৱাই যাবলৈ চিন্তা কৰক বা নতুন নতুন কনচেপ্টখিনি একেলগত আড্ডা মাৰি। আড্ডা মানে অকল এইটো নহয় যে আড্ডা কিবা এটা আমি মানে গছিপ কৰিলোঁ বা কিবা কৰিলোঁ বা হাঁহিলোঁ মেলিলোঁ ফূৰ্তি কৰিলোঁ। আড্ডাত বহুতখিনি ভাল ভাল বস্তু বা এনেকুৱা নহয় যে সেইখিনি বেয়া বস্তু হয়, কিন্তু বহুত কিছুমান বেলেগ বস্তু চিন্তা কৰিব পৰা যায় বা কথা পাতিব পৰা যায়। তো সেইটো আৰু মানে আমি বহুতো লগৰ আহে তেনেকৈ, অহাৰ পিছত আড্ডা কথা চথা পাতে। এতিয়া আড্ডা এতিয়া নামটোতো জুবিনদাৰ কৈছিলে যে আড্ডাটো লাগে বুলি, সেইটো হিচাপতো অলপ চালোঁ। ৰাতি আমিয়ে বেছি আড্ডা মৰা হয় নেকি ইয়াত, মানে অলপ আমি কি কৰিম পাছলৈ এইবিলাক প্লেনিং বনাই থকা হয়, তাৰপিছত আৰু তেনেকৈ কথা পতা বতৰা হৈ থাকে আৰু। তৈলনগৰী দুলীয়াজনৰ বাম হুকুতা চাৰিআলিত জন্ম হৈছে এই ব্যতিক্ৰমীভাৱে নিৰ্মাণ কৰা কেফেখনৰ। কেফেখন জন্ম দি চৰ্চাত পঢ়া যুৱককেইজন হৈছে অবিনাশ বৰুৱা, ৰুৱান দত্ত, গৌৰৱ গগৈ, মনদীপ বৰা, হিৰণময় তামুলী। পিতৃ মাতৃ, বেংকৰ লোন অথবা চৰকাৰী সাহায্য কাৰোৰে সহায় নোলোৱাকৈ 5 কম বয়সীয়া যুৱকে নিৰ্মাণ কৰিলে এই কেফেখনৰ। কিন্তু চৰ্চালৈ অহাৰ পিছতেই বহুতেই ভাবিছে ইমান কম বয়সতে এখন লাখটকীয়া কেফে কেনেকৈ নিৰ্মাণ কৰিলে যুৱককেইজনে, ইয়াৰ আঁৰত আছে কি, কাৰোৰ পৰা সহায় নোলোৱাকৈ ক'ৰ পৰা পালে লাখ টকা, আচলতে ট্ৰেডিং কৰি লাভ কৰা টকাৰে আৰম্ভ কৰিছে এই কণ্টেইনাৰ কেফেখন। অতি কম বয়সৰ পৰাই এই যুৱককেইজনে জড়িত হৈ পৰিছিল ট্ৰেডিঙৰ সৈতে আৰু তাৰে ফচল এই লাখটকীয়া কেফেখন। এই কেফেখনৰ নাম ৰখা হৈছে আড্ডা, দা চাহ ইউ ৰিয়েলি ডিজাৰ্ভ, য'ত কেৱল চাহৰ জুতি নহয় কৰিব পাৰিব সমাজৰ গঠনমূলক চিন্তা। যিখন কেফেত বহি উপাৰ্জনৰ বাবে লাভ কৰিব পাৰে এক নতুন পথ।
ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন লোকেল 18।